নমস্কাৰ। আপোনালোক সকলোকে মই মল্লিকাই আজিৰ স্বাস্থ্যভিত্তিক ফোন ইন অনুষ্ঠান হেল্ল' ডাক্তৰলৈ আদৰণি জনাইছোঁ। আপোনালোক সকলোৱে জানে যে প্ৰত্যেক সোমবাৰ, বুধবাৰ আৰু শুক্ৰবাৰে আবেলি 3:30 বজাৰ পৰা DD অসমত প্ৰচাৰ হয় হেল্ল' ডক্টৰ অনুষ্ঠানটি, য'ত আমি প্ৰত্যেক দিনে একো একোটি স্বাস্থ্যজনিত বিষয়ৰ ওপৰত বিতংভাৱে আলোচনা কৰোঁ আৰু আপোনালোকেও ফোন কৰি আমাৰ বিশেষজ্ঞৰ লগত প্ৰত্যক্ষভাৱে কথা পাতিব পাৰে। আজিও আমি এটি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত কথা পাতিম। আজি আমি কথা পাতিম মানুহৰ শৰীৰৰ এটি গুৰুত্বপূৰ্ণ অংগ বৃক্ক, যাক আমি কিডনি বুলি জানো। এই কিডনিৰ ওপৰত আমি কথা পাতিম। কিডনি বা বৃক্কৰ আমাৰ শৰীৰত কি কাম, কিডনি বা বৃক্ক কেনেকুৱা ধৰণৰ অসুবিধা হ'ব পাৰে, ইয়াৰ চিকিৎসা কেনেকুৱা, আটাইবোৰ কথা আজি আমি বিতংভাৱে কথা পাতিম। আৰু এই বিষয়ত কথা পাতিবলৈ আজি আমাৰ ষ্টুডিঅ'ৰ মাজেৰে আমি আমন্ত্ৰণ জনাই আনিছোঁ বৃক্ক ৰোগৰ বিশেষজ্ঞ ডাক্তৰ প্ৰণামিতা কলিতা বাইদেউ। বাইদেউ, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। এইখিনিতে মই আপোনালোকক জনাই থ'ব বিচাৰিছোঁ যে আপোনালোকৰো যদি কিডনিৰ ক্ষেত্ৰত বা বৃক্কৰ ক্ষেত্ৰত কিবা অসুবিধা আছে, কিবা জানিবলগীয়া আছে, আপোনালোকে আমালৈ ফোন কৰক। বাইদেউ আপোনালোকৰ সমস্যাসমূহৰ খুব ধুনীয়াকৈ সমাধান দিব। মই এইখিনিতে আমাৰ ফোন নম্বৰকেইটা এবাৰ কৈ দিছোঁ। আমাৰ ফোন নম্বৰ কেতিয়া হৈছে 03612207182, 03612207183। গতিকে বাইদেউ, মই প্ৰথমে আৰম্ভ কৰিব, যিটো খুব এটি গুৰুত্বপূৰ্ণ বিষয় বৃক্ক, বা আচলতে আমাৰ যথেষ্টখিনি মানুহে বৃক্কতকৈ আমি কিডনি বুলি ক'লে খুব সহজকৈ আচলতে বুজি পাওঁ। কিডনি শব্দটো আমাৰ বেছিকৈ আচলতে হয় আমাৰ হয় মানে আমাৰ মুখত আমি কিডনি বুলি ক'লে আমি সহজকৈ বুজি পাওঁ। গতিকে এই বৃক্ক বা কিডনি আমাৰ শৰীৰত আচলতে বৃক্ক কিডনিৰ কি কাম প্ৰথম মই আপোনাৰ পৰা জানিব বিচাৰিম। এইটো প্ৰশ্ন আমি প্ৰথমতে কৰা উচিত বিষয়, কাৰণ আমি জানিব লাগিব যে কিডনিয়ে কি কাম কি কাম হয়। চ' প্ৰথমতে মই ক'ব বিচাৰোঁ যে আমাৰ দেহত, সকলোৰে দেহতে দুটা বৃক্ক থাকে, পিঠিৰ কামিহাৰৰ তলৰ ফালে থাকে দুটা বৃক্ক অৱস্থিত। চ' বৃক্কৰ প্ৰধান কামটোৱে হৈছে দেহত যোনখিনি আমাৰ অলাগতিয়াল বা বিষাক্ত বস্তু সেইখিনি দেহৰ পৰা বাহিৰ কৰি দিয়াটো প্ৰস্ৰাৱৰ দ্বাৰা। আমাৰ দেহত নানান ধৰণৰ ক্ৰিয়া চলে, আমি যি খাদ্য গ্ৰহণ কৰোঁ সেই খাদ্যৰ পচন কৰি পেলাই সেই যোনবিলাক আমাৰ ক্ৰিয়া চলে তাৰ বাবে বহুতো মানে বেয়া বস্তু মানে উৎপন্ন হয়, যোনবিলাক বিষাক্ত বুলি ক'ব পাৰি। আৰু সেইখিনি বস্তু যদি আমাৰ দেহত জমা হৈ থাকে তেতিয়াহ'লে আমাৰ বহুত ক্ষতিপূৰণ হ'ব পাৰে। সেয়েহে কিডনিৰ মূল কামটো হৈছে সেই প্ৰস্ৰাৱৰ দ্বাৰা সেই বেয়া বস্তুখিনি দেহৰ পৰা বাহিৰ কৰি দিয়ে। তাৰ লগতে আমাৰ দেহত কিমানখিনি নিমখ, কিমান পানী, তৰল পদাৰ্থ কিমানখিনি দেহত থাকিব লাগে সেইটো বস্তু কিডনিয়ে নিয়ন্ত্ৰণ কৰে। আৰু কাৰণ আমি সদায় একে পৰিমাণৰ পানী নাখাওঁ, সদায় আমি খাদ্যত নিমখ কেতিয়াবা কম, নিমখ কেতিয়াবা বেছি হয়, বা অন্যান্য যোনবিলাক আমি ইলেক্ট্ৰলাইটছ বুলি কওঁ যেনেকুৱা কেলছিয়াম, ফছফৰাছ, পটেছিয়াম, এইবিলাক নানান ধৰণৰ পৰিমাণে বেলেগ বেলেগ খাদ্যত থাকে। সকলো দিনাখন আমি একেধৰণৰ খাদ্য গ্ৰহণ নকৰোঁ। যোনদিনাখন আমি এইবিলাক বস্তু অতিৰিক্ত সেৱন কৰোঁ কিডনিয়ে সেইখিনি এক্সট্ৰাখিনি বাহিৰ কৰি দিয়ে। যোনদিনাখন আমি কমকৈ সেৱন কৰোঁ সেইদিনাখন কিডনিয়ে আমাৰ দেহত যাতে বেছিকৈ লছ হৈ নাযায় সেইটো গুৰুত্ব দিয়ে সেইটো বিষয়ে। চ' আল্টিমেটলি কিমানখিনি নিমখ আৰু পানী আমাৰ দেহত থাকিব লাগে সেইটো কিডনিয়ে নিয়ন্ত্ৰণ কৰে। তাৰ লগতে যোনটো আমি ৰক্তচাপ বা ব্লাড প্ৰেছাৰ বুলি কওঁ, চ' সেইটো বস্তুও কিডনিয়ে নিয়ন্ত্ৰণ কৰে। তাৰ লগতে আমাৰ হাড় আৰু মাংসপেশী সবল কৰি তোলে, কাৰণ ভিটামিন ডি এটা ইম্পৰ্টেণ্ট হৰম'ন। ভিটামিন ডিয়ে আমি সকলোৱে জানো ভিটামিন ডিয়ে যে হাড় আৰু মাংসপেশীৰ কাৰণে বৰ দৰকাৰী। এই ভিটামিন ডিটো সাধাৰণতে যোনটো আমি ৰশ্মিৰ পৰা ছালত ৰশ্মি পৰিলে উৎপন্ন হয়, কিন্তু সেইটোৱে এক্টিভ ফৰ্ম নহয়, এক্টিভ ফৰ্মটো আমাৰ কিডনিত তৈয়াৰ হয়। চ' সেইকাৰণে কিডনিৰ সেইটো এটা ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ কাম যে সেই ভিটামিন ডিটো এক্টিভ কৰি পেলাই হাড় আৰু মাংসপেশীবোৰ সতেজ আৰু সবল কৰি তোলে। তাৰ লগতে আমাৰ যোনটো ৰক্তকণিকা তৈয়াৰ হয় হাড়ৰ মজ্জাত, সেইটোতো আমাৰ কিডনিৰ ৰোল আছে। কিডনি এটা এনেকুৱা হৰম'ন উৎপন্ন কৰে যাৰ নাম হৈছে এৰিথ্ৰ'পয়েটিন। চ' যদি আমি যিমান আইৰণ খাওঁ, খাদ্যত আমি আইৰণৰ পৰা তেজ তৈয়াৰ হয় বুলি আমি সাধাৰণতে ভাবোঁ, কিন্তু আমি যিমানে আইৰণ খাওঁ, আইৰণ গ্ৰহণ নকৰোঁ কিয়, কিন্তু এই যদি হৰম'নটো প্ৰডিউচ নহয় তেতিয়াহ'লে আমাৰ তেজ নাবাঢ়ে দেহত। চ' সেইকাৰণে কিডনিয়ে এই ধৰণৰ কামবিলাকো আমাৰ সহায় কৰে। ক'ব গ'লে কিডনিৰ যথেষ্টখিনি ডাঙৰ ভূমিকা আছে আমাৰ শৰীৰটো সুস্থ সবল কৰি ৰখা তৈয়াৰ কৰাৰ বাহিৰেও এই এনিমিয়া বা ৰক্তহীনতা নহ'বৰ কাৰণে, হাড় হেলদি কৰি ৰাখিবৰ কাৰণে এইবিলাক চবতে ৰোল প্লে কৰে। হয়, এইখিনি মই জনাই থ'ব বিচাৰিছোঁ যে আমাৰ কাৰণে আজি সুখবৰ যে আমাৰ মাজত ডক্টৰ প্ৰণামিতা কলিতা বাইদেউ আছে। বাইদেউ খুব ধুনীয়াকৈ কৈছে যে বৃক্ক আৰু কিডনিৰ আমাৰ শৰীৰত কেনেকুৱা ধৰণে কাম কৰে। গতিকে আপোনালোকৰ যদি এই ক্ষেত্ৰত কিবা জানিবলগীয়া আছে, আপোনালোকৰ যদি কিবা তেনেকুৱা সমস্যাত ভুগি আছে, আমালৈ ফোন কৰক। বাইদেউ খুব
ধুনিয়াকে আপোনালোকৰ সমস্যাৰ সমাধান দিব। বাইদেউ খুব ধুনিয়াকে ক'লে আপুনি আমাৰ বৃক্ক কিডনিৰ কি কাম আমাৰ শৰীৰত। মই আপোনাৰ পৰা এতিয়া জানিব বিচাৰিম যে বৃক্ক বা কিডনিৰ পৰা যিখিনি আপুনি কাম কৰিলে আমাৰ কেনেকুৱা কেনেকুৱা ধৰণৰ আমাৰ ৰোগ হ'ব পাৰে, বৃক্ক বা কিডনিৰ কিবা অসুবিধা কি কি হ'ব পাৰে? অ'কে, চ' কিডনিৰ যদি আমি ৰোগ বুলি কওঁ কেইবাটাও ৰোগ হ'ব পাৰে, তাৰপিছত আমি ভগাই ল'ব পাৰোঁ মেডিকেল আৰু চাৰ্জিকেল বুলি ৰোগকেইটা। মেডিকেল ৰোগ মানে হৈছে যি আপোনাৰ যাৰ চিকিৎসা বা যাৰ নিৰাময় হিচাপে আপুনি অকল ঔষধ বা মেডিচিন ব্যৱহাৰ কৰে। চ' তেনেকুৱা ধৰণৰ ৰোগসমূহ হৈছে আপোনাৰ কিডনি ফেইলিয়াৰ বা বৃক্কৰ বিকলতা, যিটো আকৌ হ'ব পাৰে ক্ৰনিক নাইবা একিউট। চ' ক্ৰনিক কিডনি ফেইলিয়াৰটো হৈছে যোনটো লাহে লাহে কিডনিকেইটা বেয়া হয় ডায়েবেটিছ বা হাই প্ৰেছাৰৰ ফলত। একিউট কিডনি ফেইলিয়াৰ বা যোনটো আপোনাৰ একিউট বৃক্কৰ হঠাতে হোৱা বৃক্কৰ ফেইলিয়াৰ বা বৃক্কৰ বিকলতা হঠাতে কেতিয়া হয়, যেতিয়া আপোনাৰ ধৰক বিপি ল' হৈ গৈছে, ব্লাড প্ৰেছাৰ ল' হৈ যায়, ডিহাইড্ৰেশ্যন, ভমিটিং তেনেকুৱা হৈ পেলাই, বা বিষাক্ত কিবা ঔষধ গ্ৰহণ কৰিলে, কিডনি কেতিয়াবা আমাৰ নলীকেইডাল পাথৰেদি ব্লক হৈ যাব পাৰে, তেতিয়াও আমাৰ কিডনি ফেইলিয়াৰ হ'ব পাৰে। এইটো হঠাতে হোৱা কিডনি ফেইলিয়াৰ। চ' এনেকুৱা ধৰণৰ কিছুমান কিডনি ফেইলিয়াৰ হয় যোনটো অলপ ভয়াৱহ পৰিমাণে আমি সকলোৱে ভয় কৰোঁ সেইটো কথা শুনিবৰ কাৰণে। ইয়াৰ বাহিৰে মেডিকেল কিডনি ৰোগ হিচাপে ক'ব গ'লে আপোনাৰ প্ৰস্ৰাৱৰ ইনফেকশ্যন, যোনটো ইউৰিনেৰী ট্ৰেক ইনফেকশ্যন বুলি কোৱা হয়, আৰু নেফ্ৰাইটিছ বেমাৰ কিছুমানো দেখা যায়। নেফ্ৰাইটিছ হৈছে এটা আপোনাৰ কিডনিৰ যোনটো আমাৰ ফিল্টাৰৰ বেমাৰ, আৰু এইটো প্ৰায় শিশুকালতে দেখা যায় আৰু ডাঙৰ মানুহৰো হ'ব পাৰে, কিন্তু শিশুবিলাকৰ ভিতৰত এই বেমাৰটো অলপ প্ৰায়ে হয়। তাৰ আনহাতে মই যে ক'লো কি চাৰ্জিকেল বেমাৰ কিছুমান আছে, চাৰ্জিকেল ৰোগ হৈছে কি য'ত আমি অস্ত্ৰোপচাৰ কৰিবলগীয়া হয়, যেনেকুৱা কিডনি পাথৰ, কিডনি টিউমাৰ বা কিছুমান কেঞ্চাৰ হ'ব পাৰে কিডনিৰ, আৰু প্ৰষ্টেট ৰোগ। প্ৰষ্টেটৰ এইটো আমাৰ 60-50 বছৰ বয়সৰ বেছি ব্যক্তিসকলৰ হয়, মেল পুৰুষৰ হয়, এইটো প্ৰষ্টেট এনলাৰ্জমেণ্ট হয়। তেনেকুৱা ধৰণৰ ৰোগ কিছুমান দেখা দিয়ে। আচলতে যথেষ্টখিনি ৰোগ আমাৰ হ'ব পাৰে কিডনিৰ যদি অকণমান কিবা অসুবিধা হয়। গতিকে লক্ষণবিলাক কি বাইদেউ, আমি কেনেকৈ গম পাব পাৰোঁ যে আমাৰ কিডনিৰ কিবা অসুবিধা হৈছে, লক্ষণসমূহ কেনেকুৱা, আমি সাধাৰণ মানে সাধাৰণ মানুহখিনি আমি কেনেকৈ গম পাম? ইয়াৰ ভিতৰত মই কিডনি ফেইলিয়াৰৰ লক্ষণখিনিয়ে বেছিকৈ গুৰুতৰভাৱে কথা ডিছকাছ কৰিম। কিডনি ফেইলিয়াৰৰ এটা দুখৰ কথা এইটোৱে যে যেতিয়া প্ৰথম আৰম্ভ হয় কিডনি ফেইলিয়াৰ, তেতিয়া প্ৰায়বিলাক লক্ষণ দেখা নিদিয়ে, আমি গমেই নাপাওঁ যে কাৰোবাৰ কিডনি ফেইলিয়াৰ হৈ আছে। যেতিয়া অন্তিম পৰ্যায় পায়গৈ তেতিয়াহে লক্ষণসমূহ দেখা দিয়ে। চ' সেইটো এটা বৰ অসুবিধা হয়, কাৰণ তেতিয়া অলৰেডি বহুত লেট হৈ যায় আৰু হাতত বেছি কৰিবলগীয়া নাথাকে। তথাপিও ক'বলৈ গ'লে যদি লক্ষণ হিচাপে আমি কওঁ, প্ৰথম লক্ষণটো হৈছে বা প্ৰধান লক্ষণটো হৈছে মুখ ফুলা আৰু ভৰি ফুলা। মুখমণ্ডলখন ফুলি যায়, ভৰিখনো ফুলে, আৰু বহুত দিনত লাহে লাহে বাঢ়ি বাঢ়ি গৈ থাকে ক্ৰমান্বয়ে সেই ফুলা বেমাৰটো। তাৰ লগতে প্ৰস্ৰাৱৰ পৰিমাণ কেতিয়াবা সলনি হ'ব পাৰে, কমিব পাৰে, বাঢ়িব পাৰে, তাৰ ৰং সলনি হ'ব পাৰে। ডায়েবেটিছৰ ফলত যোনটো কিডনি ফেইলিয়াৰ হয়, তাতে প্ৰায় পেচেণ্টে লক্ষ্য কৰে যে তেওঁৰ ফেন আহে পেচাবত, খুব বেছি ফেন আহে, পানীৰে মানে ফ্লাছ কৰি দিলেও ফেনটো থাকি যায়। চ' তেনেকুৱা ধৰণৰ লক্ষণ এটাও আহে পেচাবৰ। তাৰ বাহিৰে উশাহ নিশাহৰ অসুবিধা, পেট ফুলি যোৱা, তাৰপিছত ভোক নলগা, টোপনি নহা, ওজন হ্ৰাস পোৱা, এনেকুৱা ধৰণৰ লক্ষণ দিয়ে। আগতে মই যেনেকৈ বস্তুটো অলপ বুজাই আছিলোঁ যে কিডনিৰ কাম কি কি, মই কৈছিলোঁ যে ৰক্ত মানে ৰক্তকণিকা তৈয়াৰ কৰাত সহায় কৰে। চ' যিহেতু কিডনি ফেইল হৈ যায় তেতিয়া এনিমিয়াত ভুগে, এনিমিয়া বা ৰক্তহীনতাত ভুগিব পাৰে, আৰু হাড়ৰ হাড্ডিৰ বিষ, ফ্ৰেকচাৰ ইত্যাদিও হ'ব পাৰে। আৰু আৰু যিবিলাক ৰোগ আছে সেইবিলাকৰ লক্ষণ আৰু বেলেগ বেলেগ ধৰণৰ প্ৰস্ৰাৱৰ যদি আপুনি সংক্ৰমণ হয়, প্ৰস্ৰাৱৰ সংক্ৰমণ ইউৰিনেৰী ট্ৰেক ইনফেকশ্যন, তাতে আপোনাৰ লক্ষণ হৈছে কি, ঘনাই ঘনাই পেচাব লগা, পেচাব কৰিলে জ্বলা পোৰা কৰা, তলপেটৰ বিষ আৰু জ্বৰ, এইকেইটা হ'ব পাৰে। হয়, আপুনি যিটো এটা খুব গুৰুত্বপূৰ্ণ কথা, যিটো কিডনি ফেইলিয়াৰ, সাধাৰণতে আমাৰ সকলোৰে মানে কিডনি ফেইলিয়াৰ বুলি ক'লে খুব এটা ভয় এটা মনত এটা আহে, যে এই বিষয়ে আমি বিতংভাৱে আমি কথা পাতিম। বহুতখিনি আচলতে আমাৰ জানিব লগা আছে যে কিডনি ফেইলিয়াৰ নোহোৱাকৈ আমি কেনেকৈ ৰাখিব পাৰোঁ, এই বিষয়ে আমি কথা পাতিম। এইখিনি মই দৰ্শকসকলক আকৌ এবাৰ জনাব বিচাৰিছোঁ যে যদি আপোনালোকৰ এই বিষয়ত কিবা জানিবলগীয়া আছে, আমাৰ টিভি স্ক্ৰীণত আমাৰ ফোন নম্বৰ কেতিয়া দি থকা হৈছে, আপোনালোকে আমালৈ ফোন কৰক। বাইদেউৰ পৰা আপোনালোকৰ যেনেকুৱা ধৰণৰ কিডনিৰ ক্ষেত্ৰত আপোনালোকৰ সমস্যা নাথাকক কিয়, বাইদেউ খুব ধুনীয়াকৈ আপোনালোকক সমাধান দিব। হয় বাইদেউ, আপুনি কৈছিলে যে লক্ষণসমূহ কৈছিলে, আমি তাৰ ট্ৰিটমেণ্টৰ কথা পাতিম বা কেনেকৈ, প্ৰথমে মই জানিব ট্ৰিটমেণ্টৰ কথা পিছত আহিব, নোহোৱাকৈ আমি কেনেকৈ ৰাখিব, আমি কি কি সাৱধানতা ল'ব লাগে যাতে আমাৰ কিডনিৰ লগত জড়িত আমি ৰোগবোৰৰ পৰা বাচি থাকিব পাৰোঁ? হয়, চ' যদি আমি কিডনি ফেইলিয়াৰ বা বৃক্কৰ বিকলতাৰ কথা পাতোঁ, তেতিয়াহ'লে আমি প্ৰথমতে এয়া জানিব লাগিব কি কিসকল লোকৰ এইটো বেমাৰ হ'ব পাৰে, কাৰণ সকলোৰে যে বৃক্কৰ কিডনি ফেইলিয়াৰ হ'ব তেনেকুৱা নহয়। চ' প্ৰথম হৈছে যাৰ ৰিস্ক আছে বৃক্কৰ বিকলতা হোৱাৰ, সেয়া হৈছে ডায়েবেটিছ থকা লোকসকল। বাইদেউ মই আপোনাক এইখিনিতে ৰখাম, আমি খুব ধুনীয়াকৈ কথা পাতিম। আমাৰ অনুষ্ঠানৰ ফোন, প্ৰথমতে ফোন আমাৰ আহিছে, ফোনটি লৈ লৈছোঁ। হেল্ল' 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 হয়, আপুনি ক'ৰ পৰা কৈছে?
হয় আপোনাৰ প্ৰশ্নটি কৰক। হয় আপোনাক ধন্যবাদ জনাইছো। হয় বৰ সুন্দৰ সুন্দৰ প্ৰশ্ন সুধিছে। হয় এইটো বহুত মানুহে আমাক যেতিয়া মোক দেখাবলৈ আহে তেওঁলোকে সোধে বাইদেউ এটা বৃক্ষ বেয়া হৈছে নে দুটাই বেয়া হৈছে, এইটো প্ৰশ্ন এটা আহে। চ' মই এটা কথা কওঁ যে আমাৰ এটা বৃক্ষ যদি সম্পূৰ্ণ বেয়া হৈ যায় আৰু আনটো বৃক্ষ সম্পূৰ্ণ ভাল আছে তেতিয়া আপোনাৰ সম্পূৰ্ণ সুস্থ হৈ থাকিব পাৰে। মানে এটা এটা বৃক্ষ আপোনাৰ যেন আপোনাৰ এক্সট্ৰা দিছে ভগৱানে তেনেকুৱা ধৰণৰহে হয় আৰু, কাৰণ বহু ব্যক্তি কেতিয়াবা এটা বৃক্ষ লৈ জন্ম হয়, জন্মগত হিচাপে অকল এটা বৃক্ষ থাকে। চ' তেনেসকল লোকৰো কোনো অসুবিধা নহয়, কাৰণ কেতিয়াবা এটা কিডনীত টিউমাৰ হ'ব পাৰে, কোনোবা এটা কিডনী পাথৰ এটা হৈ পেলাই বেয়া হৈ যাব পাৰে, তেতিয়া সেইটো কিডনী আমি ৰিমুভ কৰি দিব লাগে। তেতিয়াও কিন্তু মানুহজনে নৰ্মেল জীৱন যাপন কৰিব পাৰে, তেওঁ কোনো অসুস্থতাত নুভোগে। কিন্তু যেতিয়া দুয়োটা কিডনীয়ে বেয়া হয় তেতিয়াহে কিডনী ফেইলিয়াৰ বা বৃক্কৰ বিকলতা হোৱাৰ লক্ষণসমূহ আহে। এটা কিডনী সম্পূৰ্ণ বেয়া হ'লে একো অসুবিধা তেনেকুৱা নহয়, কিন্তু এইটোৱে কথাই কৈছো যে আনটো কিডনী সম্পূৰ্ণ ঠিক থাকিব ঠিক থাকিব লাগিব। হয় আমাৰ আৰু এটা ফোন আহিছে, ফোনটি লৈ লৈছো। হেল্ল' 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 হয় আপুনি ক'ৰ পৰা কৈছে? হয় আপোনাৰ প্ৰশ্নটি কৰক। আপোনাক অনুৰোধ জনাইছো আপোনাৰ টিভিৰ ছাউণ্ডটো কমকে লওক আৰু আপোনাৰ প্ৰশ্নটি কৰক। হয় প্ৰশ্নটি কৰক। হয় হয় মই যিমানটো বুজিছোঁ, মই যিমানখিনি বুজিছোঁ আপুনি জানিব বিচাৰিছে আপোনাৰ ডায়েবেটিছ আছে আৰু কিডনীৰ ফেইলিয়াৰ নহ'বৰ কাৰণে কেনেকুৱা ধৰণৰ সাৱধান হ'ব লাগে। হয় চ' যদি আপোনাৰ ডায়েবেটিছ আছে, মই কৈয়ে আছিলোঁ অলপ আগতে যে মানে প্ৰথম মানে যিসকল লোকৰ ৰিস্ক ফেক্টৰ থাকে ডায়েবেটিছে প্ৰথম হয়, ডায়েবেটিছ থকা লোকসকলৰ কিডনী ফেইলিয়াৰ হোৱাৰ চান্স বেছি থাকে। চ' তাৰ কাৰণে প্ৰথম আপুনি চাব লাগিব কি ডায়েবেটিছটো আণ্ডাৰ কণ্ট্ৰল থাকিব লাগিব। ডায়েবেটিছ ধৰক বহু বছৰৰ পৰা যদি আছে আপোনাৰ, আগতে আপোনাৰ কি ধৰণৰ কিমানখিনি কণ্ট্ৰল আছিল সেয়া মই ক'ব নোৱাৰিম, কিন্তু এতিয়াৰ পৰা আপুনি চাব যাতে আপোনাৰ যোনটো ফাষ্টিং চুগাৰ অৰ্থ হৈছে খালী পেটে কৰা যোনটো ব্লাড চুগাৰ টেষ্ট হয় সেইটো আপোনাৰ 80 আৰু 130 মিলিগ্ৰাম পাৰ ডেচিলিটাৰ তাৰ ভিতৰত থাকিব লাগে ৰিপৰ্টটো। আৰু খাই উঠি 2 ঘণ্টাৰ পিছত যোনটো খাই উঠি কৰা চুগাৰ হয় সেইটো 160 আৰু 180 ইয়াৰ মাজত থাকিব লাগে। আজিকালি এটা স্পেচিয়েল টেষ্ট কৰা হয় ডায়েবেটিছৰ কাৰণে, যোনটো আজিকালি বুলি নহয় ভালেখিনি বছৰৰ পৰা কৰি অহা হৈছে, সেইটো HbA1c বুলি কয়, যোনটো আপোনাৰ যোৱা 3 মাহৰ চুগাৰৰ কণ্ট্ৰলটো কেনেকুৱা সেইটো বুজায়। তাৰে আপোনাৰ 7% হ'ব লাগে। চ' সেইকেইটা টেষ্ট কৰি থাকিব লাগে মাজে মাজে আৰু চাব লাগে যে চুগাৰটো যাতে কণ্ট্ৰল থাকে। তাৰ লগতে আপুনি প্ৰচুৰ পৰিমাণে পানী খাব, নিমখীয়া বস্তু বেছি, তাৰপিছত জাংক ফুড যোনটো কওঁ আমি বাহিৰা বস্তু সেইবোৰ ইমান এটা এভইড কৰিব লাগে। হেল্ল' হেল্ল' হয় আপুনি ক'ৰ পৰা কৈছে? যত্ন ল'ব লাগে বা আগধৰি মই কি কি কৰা উচিত বা ক'ত কেনেকুৱা ধৰণে যত্ন ল'ব লাগে কিডনী সম্পৰ্কে অলপ জনাব নেকি? হয় আপোনাক ধন্যবাদ জনাইছো। আগৰ প্ৰশ্নটো উত্তৰটোৱে মই এতিয়া কণ্টিনিউ কৰিম। চ' মই প্ৰথমতে ক'লোঁ চুগাৰ কণ্ট্ৰল কৰিব লাগে, তাৰপিছত পানী বেছি খাব লাগে, নিমখীয়া বস্তু অতিপাত গ্ৰহণ বা আপোনাৰ নিমখ বুলি ক'লে আমি সাধাৰণতে বুজো কি নিমখ যোনটো আমি ৰন্ধা বন্ধা কৰোঁতে ব্যৱহাৰ কৰোঁ, কিন্তু আমি ভাবি নাচাওঁ যে পাপৰ আচাৰ সকলো ইত্যাদি বস্তুৰ লগত বহুত নিমখীয়া, সেইবিলাক বস্তুৰ পৰিমাণ অলপ কমকৈ ব্যৱহাৰ কৰিব লাগে খোৱা বস্তুত, মানে বহুত বেছি খাব নালাগে এনেকুৱা বস্তুবোৰ। আৰু লগতে জাংক ফুড কমকৈ ব্যৱহাৰ কৰিব লাগে। তাৰ লগতে ডায়েবেটিছ থকা লোকৰ প্ৰায়বিলাকৰ হাই প্ৰেছাৰ থাকে, আমি দেখোঁ যে ডায়েবেটিছ হাই প্ৰেছাৰ সমানে চলে। চ' যদি আপোনাৰ হাই প্ৰেছাৰো আছে তেতিয়াহ'লে আপোনাৰ প্ৰেছাৰ কেতিয়াও যাতে 140 আৰু 80 ওপৰতো 140 আৰু ডায়েষ্টলিকটো 80 তাৰ ওপৰত যাতে নাযায়। হয় আৰু লগতে যদি মেদবহুলতা বুলি কওঁ অবেচিটি, আজিকালি সেইটোৱে বৰ ভয়াৱহ পৰিমাণে দেখা দিছে, প্ৰায়বিলাক মানুহৰ অলপ ওজন বৃদ্ধি পায়, ওজন বৃদ্ধি হোৱাটো ঠিক নহয় কিডনীৰ বাবে। চ' যদি কিডনীৰ ৰোগ হোৱাৰ কাৰণ সেইটো কাৰণ হয়, সেইটো এটা ৰিস্ক ফেক্টৰ হয়, সেইকাৰণে ওজনটো হ্ৰাস কৰিবলৈ চেষ্টা কৰিব লাগে। আৰু ইয়াৰ লগতে জেনেৰেল কথাকে যদি মই ক'ব যাওঁ কি মানে সকলোৱে কি ধৰণৰ
মানে প্রিকশন আমি আগত কথাই পাতি আছিল এতিয়া আপুনি ডায়াবেটিসৰ ক্ষেত্রত আমি স্পেশালি আপুনি কলে কিন্তু অইন জিবিলাক রোগ আছে যাতে কিডনি রোগ আমাৰ নহয় আমি কি কি সাবধানতা আমি মানে সকলোৱে সকলোৰ ক্ষেত্রত কি কি সাবধানতা লব লাগে সো পানীৰ কাৰণে তো সকলোৱে সমান কাৰণ পানী যদি বেছি খায় কিডনি পাথৰ নহব পেছাবৰ ইনফেকশন বা যোনটো প্ৰস্ৰাৱ সংক্রমণ আছে থাকিব কাৰণে পানীটো যথেষ্ট ইম্পৰ্টেন্ট তার লগতে খাদ্যর ফালৰ পৰা ফ্রেশ ফ্রুটস ফ্রেশ ভেজিটেবলস শাক পাচলি ভরপুর পরিমাণে খাব লাগে আর জাঙ্ক ফুড খাব নালাগে আর একটা কথা স্বচিকিৎসা কেতিয়াও করব নালাগে বিশেষকৈ পেইন কিলার মানুষে দাঁত সো সেইটো কৰাটো উচিত নহয় কারণ পেইন কিলার কারণ সো সেইটো অলপ আমি পরাপক্ষতে নকৰি চলিব লাগে তার লগতে আর একটা ইম্পর্টেন্ট কথা আছে যে আমি ধপাত ধপাতর সেবনটো বড় বেয়া ধপাত সেবন কিডনির কারণে বড় হানিকারক ধপাত সেবনের পর বাঁচি থাকবে লাগে হবে আর একটা ফোন আছে রিফোন দিয়ে লৈ লৈছে হ্যালো হ্যালো নমস্কার আপনি কোরপুরা কইছেন মই হাতিগাঁও কইছিল হয় মোর কিডনি পেশেন্ট হয় হয় ক মোর মোর রাইচেদর কিডনি তো আজি এবছর হল দিব পড়িছিল না হয় আপনার ক্রিয়েটিনিন টো কিমান হয় আপনার ক্রিয়েটিনিন টেস্ট করা হয় নিশ্চয় কিমান হয় জানে ক্রনিক কিডনি হয় ঠিকই বুঝিছে আপনি এই ক্রনিক কিডনি ডিজিজ বুলি কয় আর আপনার একটা রিস্ক আপনার একটা অকান ডেঞ্জার একটা লেভেলত আছে বস্তুটোর কারণ আপনার হেৰি আছে পাথর একটা আছে 8 mm বুলি কলে হয়নে সো যদি কেতিয়াবা হয় মিলিমিটার mm হয় mm মানে মিলিমিটার হয় হয় সো যেহেতু আপনার একটা কিডনি নাই আর একটা কিডনি যোন আছে তাতে আপনার পাথর একটা আছে কেতিয়াবা কি হব পারে পাথরটা নামি আহিব পারে নামি আহিলে কিন্তু কিডনিটো ব্লক হয়ে যাব পারে সো তেতিয়া সেইকাৰণে আপনি পাথরটার কারণে অল্প ব্যবস্থা করাটা ভাল কোনোবা এজন ইউরোলজিস্টর ওসর গৈ পেলাই পাথরটো উলিয়াব লাগে বা কি ধরনের আপনি ব্যবস্থা করব পারে সেটা অল্পমান চর্চা করা ভাল হব কারণ পাথরটা কেতিয়াবা আপনার যত আছে তাতে সদায় যে সেই জায়গায় থাকবে তেমন নয় কেতিয়াবা নামি আহে নামি আহলে আপনার যোনটা প্রস্রাবর নলি হয় সেটা ব্লক করে দিলে হঠাৎ পেশাব বন্ধ হয়ে যাওয়ার চান্স থাকে তো সেইটা আপনি অকান লক্ষ্য করব লাগে আর আপনি যে কলে আপনার রাইট কিডনিটো রিমুভ করেছিল মানে লেফট কিডনিটো আছে সো লেফটর যদি আপনি কঁকালত পেইন বিষ অনুভব করে বাউফালে বা যদি দেখিছে আপনি পেশাবর পরিমাণটা পটকে বন্ধ হয়ে গেছে আপনার যান পেশাব করেছিল আগে তাতক কমি গেছে আপনি সজাগ হওয়াটা উচিত আর সালে গিয়ে পেলে আল্ট্রাসাউন্ড বা এনে ডক্টর গিয়ে চেক করে চাব লাগে পাথরে ব্লক করে এবার একটা কিডনি যেটা রিমুভ হয়েছে সঘনে আসলে ডক্টর পরামর্শ আর যোন ঔষধের কথা নাম কেটামান কলে সেইকটা কিডনির ঔষধ হয় কন্টিনিউ করে থাকবে লাগে বাইদেউ আপনি অল্প আগে কৈছিলে যে কিডনির কি কি রোগ হব পারে আমি ইতিমধ্যে পাতিলো অকমান কিডনি ফেলিয়ার বিষয়ে পাতিলো কিডনি স্টোনের কথা এজনে কলে কিডনির যে ইনফেকশন মানে আমার ইউরিনের যে ইনফেকশন হয় এটা খুব কমন মানে আমার একটা প্রবলেম এটা হয় গতিকে নহুয়াকে আমি কেনেকে রাখিব পারা হলে আমি কি করব বেশি কমন মহিলার বেশি কমন হয় ইউরিনারি ট্র্যাক ইনফেকশন টু সো এটা ইউরিনারি ট্র্যাক ইনফেকশন টু বেলেগ বেলেগ বয়সতো হয় শিশু অবস্থাতো হয় তারপর মহিলার যোন আমি রিপ্রোডাক্টিভ এজ বলে কো 30 বছর এভারেজ তেনে ধরনের সেনেকা বয়সতো হয় আর বয়সতো হয় সো বেলেগ বেলেগ স্টেজ অফ লাইফত যোন আপনার ইউরিনারি ট্র্যাক ইনফেকশন হয় সেইটার কারণে বেলেগ বেলেগ ধরনের প্রিকশন লোক লাগে শিশুতে এনেকা ধরনের কিছু আমি এডভাইস করো যে মানে যেটা আমি স্টুল সাফা করো বাইদেউ আপনাকে মই ৰখাম আৰু এইটো খুব এটা গুৰুত্বপূৰ্ণ আচলতে প্ৰশ্ন মই আপোনাৰ পৰা এই বিষয়ে শুনিম কিন্তু আমাৰ ফোন এটা আহিছে আমি ফোনটি লৈ লৈছোঁ হেল্ল' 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 আপুনি ক'ৰ পৰা হয় আপুনি ক'ৰ পৰা কৈছে হয় আপোনাৰ প্ৰশ্নটি কৰক হেল্ল' মই শিৱসাগৰৰ পৰা কৈছোঁ হয় আপোনাৰ প্ৰশ্নটি কৰক শিৱসাগৰৰ পৰা কৈছোঁ মই হয় আমি শিৱসাগৰৰ পৰা কৈছোঁ হয় বাইদেউ আমি শুনিছো আপোনাৰ প্ৰশ্নটি কৰক অ মই মানে এটা শুনিব খুজিছো কি মানে মোৰ দেউতাৰ মানে হেৰি আছে চুগাৰ আৰু প্লাছ মোৰ দেউতাৰ চুগাৰ প্লাছ হেৰি আছে হাই প্ৰেছাৰ আৰু মানে কি হৈছে হেৰি তেখেতৰ মানে পেচাবটো নৰয় মানে গৈ থাকে মানে অলপ অলপকে
মানে এইটো কিডনি প্ৰবলেম নেকি বাৰু? তেওঁৰ বয়স কিমান হৈছে? অন্য বেমাৰো আছে নেকি কিবা? চুগাৰ আৰু হাই প্ৰেছাৰৰ বাহিৰে মানে চুগাৰ আৰু প্ৰেছাৰ আছে, হাই প্ৰেছাৰ হাৰ্টৰ কোন প্ৰবলেম আছে? হাৰ্টৰো আছে। তেওঁ আপুনি বয়সটো যে কৈছে 80 বছৰ হৈ গৈছে তেওঁৰ, চ' এটা ঘনাই হয় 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 ঘনাই ঘনাই পেচাব লগাটো এটা প্ৰষ্টেট এনলাৰ্জমেণ্টৰ লক্ষণ হ'ব পাৰে। তেওঁ মই আপোনাক মানে 60 বছৰৰ বেছি মানে বয়সৰ পুৰুষৰ এইটো বেমাৰ দেখা হোৱা দেখা যায়, মানে প্ৰষ্টেট এনলাৰ্জমেণ্ট। তাৰে লক্ষণ এটা পেচাব ঘনাই ঘনাই লগা বা প্ৰস্ৰাৱ কৰোঁতে অলপ জোৰ দিব লাগে বা কেতিয়াবা লিক হৈ যায়, তো তেনেকুৱা ধৰণৰ এটা প্ৰব্লেম হ'ব পাৰে। এইটোৰ কাৰণে আপুনি এটা আল্ট্ৰাচাউণ্ড, কিডনী আল্ট্ৰাচাউণ্ড কৰিলে গম পাই যাব যে প্ৰষ্টেটটো ডাঙৰ হৈছে নে নৰ্মেল চাইজ আছে। তাৰ উপৰি ব্লাড টেষ্টটো এটা আছে কি PSA টেষ্ট বুলি কোৱা হয়, সেইটো কৰিব পাৰে। আৰু মোৰ পৰামৰ্শ এইটোৱে হ'ব যে আপুনি এজন ইউৰোলজিষ্ট বা নেফ্ৰলজিষ্টৰ ওচৰত গৈ দেখুৱাই লওক। হয়, আমাৰ আৰু এটা ফোন আহিছে, এই ফোনটো লৈ লৈছোঁ। হেল্ল' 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 হয়, আপুনি ক'ৰ পৰা কৈছে? হয়, আপুনি ক'ৰ পৰা কৈছে? হয়, ধন্যবাদ, আপোনাৰ প্ৰশ্নটি কৰক। আকৌ এবাৰ ক'ব, আমি ভালকে আপোনাৰ কথাখিনি শুনা নাই। আপোনাৰ হয়, আপুনি আৰু এবাৰ আপোনাৰ সমস্যাটি ক'ব আমাক। অনুগ্ৰহ কৰি আপুনি আপোনাৰ টিভিৰ চাউণ্ডটো কমকে লওক আৰু সোনকালে আপোনাৰ প্ৰশ্নটি কৰক। প্ৰস্ৰাৱত আপোনাৰ পাথৰটো ওলাই যোৱা দেখা পায়? হয়, অ' অ' হয়, আপোনাক ধন্যবাদ জনাইছোঁ। নাই, তেওঁ বোধহয় চাগে জানিব বিচাৰিছে কি কৰিব লাগে এতিয়া, তেওঁ পেচাবত পাথৰ এনেকৈ ওলাই গৈ আছে যে। চ' পাথৰ যিসকল ব্যক্তি হয়, এবাৰ হ'লে আকৌ হোৱাৰ চান্স থাকে। চ' তেওঁৰ হয়তো চাগে আকৌ হৈছে, আগতে হোৱা বুলি কৈছিলে। আৰু 9 mm পাথৰ সাধাৰণতে নিজাকৈ ওলাই নাযায়। যেতিয়া আপোনাৰ পাথৰৰ চাইজটো 6 বা 7, 6 বা 7 mm সৰু পাথৰবোৰহে ওলাই যায়, পানী বেছি খালে নিজাকৈ ওলাই যায়। কিন্তু তাতকৈ যদি বেছি ডাঙৰ হয় সাধাৰণতে ওলাই নাযায়, হয়তো ফচি যাব পাৰে কোনোবা এটা অংশত কিডনী নলীত, কিন্তু এইটো ওলাই নাযায় তেনেকৈ মেডিচিন। আৰু হয়তো চাগে তেওঁ নতুনকৈ ফৰ্ম হৈছে কিডনী পাথৰ সৰু সৰু যোনবিলাক তেওঁ দেখিছে ওলাই গৈছে। এতিয়া তেওঁ হয়তো জানিব বিচাৰিছে কি ধৰণে কিবা কি প্ৰিকশ্যন বা কি ল'ব লাগে পাথৰ নহ'বৰ কাৰণে। চ' তাৰ কাৰণে প্ৰথম 3টা উপায় বুলি ক'লে, প্ৰথমটো হৈছে পানী বেছি খাব, দ্বিতীয় পানী বেছি খাব, তৃতীয় পানী বেছি খাব। ইয়াৰ মানে বেলেগ উপায় নাই, উপায় নাই, পানী বেছি খাব। আমাৰ আৰু এটা ফোন আহিছে, মই আপোনাক ৰখাইছোঁ, আমি ফোনটো আমি লৈ লৈছোঁ। হেল্ল' হেল্ল' হয়, আপুনি ক'ৰ পৰা কৈছে? হয়, আপুনি বহুত দূৰৰ পৰা ফোন কৰিছে, আপোনাক ধন্যবাদ জনাইছোঁ। আপোনাৰ সমস্যাটি ক'ব। কি আকৌ এবাৰ ক'ব? কিডনীৰ সমস্যা দেখিলে হয়, আপোনাক আমি কৈছিলোৱে যে কিডনীৰ প্ৰধান কিডনী ফেইলিয়াৰ বা বৃক্ক বিকল হোৱাৰ প্ৰথম লক্ষণ বা প্ৰধান লক্ষণটোৱে হৈছে ভৰি ফুলা, মুখ ফুলা। চ' ফুলা বেমাৰটো থাকেই কিডনীত যিকোনো বেমাৰটো। আৰু আমি কৈছোঁ নেফ্ৰাইটিছ বেমাৰ এটাৰ কথাও কৈছিলোঁ আগতে, শিশুবিলাকৰ হয় তেতিয়া, তাতেও মানে প্ৰধান লক্ষণটো ভৰি ফুলা, মুখ ফুলাই হয়, হ'ব পাৰে সেইটো। গতিকে আমাৰ যদি ভৰি
যিকোনো মানুহে হওক যদি আমি ভৰি ফুলে আমি অকণমান আমি সাৱধান হ'ব লাগে যে হ'ব পাৰে কিডনিৰ কিন্তু এইটো নহয় যে অকল ভৰি ফুললে অকল কিডনিৰ বেমাৰ যে হ'ব তেনেকুৱা তাতে আপোনাৰ লিভাৰৰ ৰোগীৰো ভৰি ফুলে বা হাৰ্টৰ ৰোগীৰো ভৰি ফুলে বাট এইটো এটা লক্ষণ কিডনিৰো হয় চ' সেইকাৰণে দেখুৱাটো ভাল আৰু ইয়াৰ আগত আপোনাক যিটো সুধিছিলে আপুনি খুব ধুনীয়া কৈছে যে পাথৰৰ কাৰণে ওলোৱাৰ একমাত্ৰ উপায় হ'ল পানী গতিকে আমি দৰ্শকক ক'ব বিচাৰোঁ যে পানী খুব বেছি খাব লাগে এতিয়া অলপ তাতে অলপ বহলাই কোৱাটো উচিত কাৰণ তেওঁলোকে বুজি নাপায় যে বেছি পানী মানে কি আপোনাৰ কাৰণে দুই লিটাৰ বেছি হ'ব পাৰে আপোনাক ৰখাইছোঁ আচলতে আমাৰ আৰু এটা ফোন আহিছে আমি ফোনটি লৈ লৈছোঁ হেল্ল' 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 হয় আপুনি ক'ৰ পৰা কৈছে হয় আপোনাৰ প্ৰশ্নটি কৰক ৰাইট কিডনিত পাথৰ আছিলে হয় আকৌ পাথৰ এটা হৈছে হয় হয় সেয়া হয় খাব পাৰে তাকে মই আপোনাক মই উত্তৰটো কৈ দিওঁ আপোনাক মানে সেয়া প্ৰথমখিনি কথাই তেওঁক ক'ব লাগিব যে আপুনিতো নেখিলে নিজে যে মানে এবাৰ পাথৰ হৈছিলে আকৌ হৈছে সেইটো মানে ৰিস্ক থাকে সদায় পাথৰ হোৱা এজন ব্যক্তিৰ বাৰে বাৰে পাথৰ হ'ব পাৰে সেইকাৰণে সেই লাইফষ্টাইলটো মানে পূৰা মডিফাই কৰিবই লাগিব যে মই যে কৈছোঁ আপুনি পানী খাব লাগিব তাতে মই ক'ব বিচাৰোঁ কি পানী যেতিয়া মই কওঁ বেছি খাবলৈ মানে কিমান বেছি খাব লাগিব চ' কমেও 3-4 লিটাৰ ডেইলি পানী খাব লাগে মানে আপোনাৰ 14-16 গিলাচমান পানী খাব লাগে ডেইলি আৰু সেইটো আপুনি নিজে এটা হিচাপ ৰাখিব লাগে যদি সেইটো হিচাপ ৰাখিব নোৱাৰে 1 লিটাৰ পানীৰ বটল পায় তাতে আপুনি নিজৰ কাৰণে 3-4 লিটাৰ ভৰাই থৈ দিব পাৰে আপুনি টাৰ্গেটটো হিচাপ থাকে যে আমি এইখিনি প্ৰত্যেকটা গিলাচ গণ্টি কৰি থাকিব নোৱাৰে কিমান পানী গিলাচ খাইছে কিন্তু বটলকেইটা খালী হৈছে নাই সেইটো গম পায় চ' সেইবিলাক বুদ্ধি কিছুমান থাকে বাইদেউ আচলতে আমাৰ হাতত বহুত বেছি সময় নাই মই শেষত আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আমাৰ এটা খুব যিটো সমস্যাটো ডাঙৰ সমস্যাৰ মানে ভয় খায় কিডনি ফেইলাৰ বা বিগৰ যি বিফল মানে হৈ যায় ট্ৰিটমেণ্ট কেনেকুৱা ধৰণৰ ইয়াৰ আছে হয় এতিয়া প্ৰথম চোৱাত যেতিয়া বৃক্ক বিকল হয় তেতিয়া আমি ঔষধেৰে ট্ৰিটমেণ্ট কৰোঁ চুগাৰ কণ্ট্ৰল কৰোঁ ব্লাড প্ৰেছাৰ কণ্ট্ৰল কৰোঁ আৰু কিছুমান ঔষধো দিওঁ এনেকৈ কিন্তু যেতিয়া আপোনাৰ একেবাৰে চৰম সীমা পায়গৈ তেতিয়া আমি এইটো এণ্ড ষ্টেজ কিডনি ফেইলিয়াৰ বুলি কওঁ তেতিয়া আমাৰ হাতত 3টা অপশ্যন থাকে এটা হৈছে হিমোডায়ালিছিছ সেইটো আমি ব্লাডৰ ডায়েলিছিছ বুলিও ক'ব পাৰোঁ ছেকেণ্ডটো হৈছে পেৰিটোনিয়েল ডায়েলিছিছ বা পেটৰ ডায়েলিছিছ সেইটো আমি ঘৰতে কৰে পেচেণ্টে নিজে আৰু তৃতীয় হৈছে কিডনি ট্ৰান্সপ্লাণ্টেশ্যন বা কিডনিৰ সংৰোপণ এই 3টাৰ ভিতৰতে সদায় বেষ্ট বুলি ক'ম আমি কিডনি সংৰোপণ কাৰণ কিডনি সংৰোপণ কৰিলে ব্যক্তি এজন পুৰা নৰ্মেল ব্যক্তিৰ নিচিনাকৈ জীৱন যাপন কৰিব পাৰে ডায়েলিছিছ কৰিব লগা নহয় কিন্তু সেইটো সকলোৰে কাৰণে সম্ভৱ নহয় সেইকাৰণে আমি আজিকালি ডায়েলিছিছো কৰে আমাৰ ডায়েলিছিছ বাকীকেইটা অপশ্যন আছে মানে ডায়েলিছিছৰ কাৰণে আৰু এইখিনিতে যিহেতু আপুনি কৈছে সময় কম আছে মই এটা মেছেজ দিব বিচাৰোঁ যে ডায়েলিছিছৰ আজিকালি সুবিধা যথেষ্ট ভাল হৈছে আমাৰ অসমত কাৰণ প্ৰধানমন্ত্ৰীৰ ফ্ৰী ডায়েলিছিছ চেণ্টাৰ প্ৰায় 18খন জিলাত আমাৰ ইয়াত বিনামূলীয়াকৈ হৈ দিয়া আছে আচলতে বহুতখিনি কথা আজি আপোনাৰ পৰা জানিব লাগিছিল মোৰ মানে নিজৰ বহুত প্ৰশ্ন আছে উদয় হৈ আছে আপোনাৰ জানিব কিন্তু আমাৰ সময় আমাৰ শেষ হৈ আছে আমাৰ অনুষ্ঠান সামৰিব লাগিব আপোনাক ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ পুনৰ আপোনাক এইদৰে লগ পাম আৰু আজি পাতিব নোৱাৰা কথাখিনি আপোনাৰ পৰা আমি জানিম আপোনালোককো ধন্যবাদ জনাইছোঁ আজি যথেষ্টখিনি আমালৈ আপোনালোকৰ ফোন আহিছে ধন্যবাদ জনাইছোঁ এনেকৈ আপোনালোকৰ মৰম দি থাকিব আৰু চাই থাকিব প্ৰত্যেক সোমবাৰ বুধবাৰ আৰু শুক্ৰবাৰে আবেলি 3:30 বজাত হেল্ল' ডক্টৰ অনুষ্ঠানটি আপোনালোক সকলোৰে মংগল হওক আপোনালোক সকলোবোৰ স্বাস্থ্যৱান হৈ থাকক তাৰে কামনা কৰি আমাৰ আজিৰ অনুষ্ঠান আমি ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ